নমস্কাৰ বন্ধুসকল, আজি MS ৱৰ্ডৰ তিনিটা গুৰুত্বপূৰ্ণ ট্ৰিক লৈ আহিছোঁ। এই ট্ৰিককেইটা বহুত কামত আহিব লগা ট্ৰিক্স। আপুনি যদি MS ৱৰ্ডত কাম কৰে বা নতুনকৈ MS ৱৰ্ড শিকি আছে, তেতিয়াহ'লে এই ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাই লওক। আৰু যদি চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে, তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো কেনেকুৱা লাগে শেষত কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু যদি ভিডিঅ'টো ভাল লাগে, প্লিজ লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব। MS ৱৰ্ডৰ এটা ফাইল খুলি লৈছোঁ। প্ৰথমতে MS ৱৰ্ডৰ প্ৰথম ট্ৰিকটো ক'ব ওলাইছোঁ। ইয়াতে চোৱাচোন, এখন টেবিল আছে। টেবিলখনত 7জন মানুহৰ নাম আছে। এই 7জন মানুহৰ নামৰ আগত এমাউণ্ট আছে। সেই এমাউণ্টসমূহ আমি কেলকুলেটৰ ব্যৱহাৰ নকৰাকৈ ইয়াতে কেলকুলেশ্যন কৰিব লাগে। যেনেকৈ আমি MS এক্সেলত ফৰ্মুলা লগাই ব্যৱহাৰ কৰোঁ, ইয়াতো কোনো ধৰণৰ কেলকুলেটৰ ব্যৱহাৰ নকৰাকৈ আমি ইয়াতে কেলকুলেশ্যন কৰিব পাৰিম। চোৱাচোন কেনেকৈ কৰোঁ। টোটেল এমাউণ্টৰ আগৰ বক্সটোত ক্লিক কৰি দিব। ওপৰৰ পিনে যাওক। চাওকচোন, ওপৰৰ পিনে গ'লে দেখিবলৈ পাব লেআউট বুলি আছে। লেআউটত ক্লিক কৰি দিব। লেআউটত ক্লিক কৰি দিয়াৰ পিছত ইয়াতে ফৰ্মুলা আছে। চাওকচোন, ফৰ্মুলাত টিপি দিয়ক। MS ৱৰ্ডত কোনো ধৰণৰ কেলকুলেটৰ ব্যৱহাৰ নকৰাকৈ কেলকুলেশ্যন কৰিবলৈ হ'লে এই নম্বৰবোৰ আগত কোনো ধৰণৰ দশমিক বা অব্লিক চিন নলগাব। তেতিয়াহ'লে এই ফৰ্মুলাটোৱে কাম নকৰিব। নম্বৰ ট্ৰিকটো হৈছে, চাওকচোন, প্ৰথমতে এণ্টাৰ কৰি লৈছোঁ 1 2 5 4 7 8। এই নম্বৰটোক আমি এতিয়া ৱৰ্ডলৈ কনভাৰ্ট কৰিম। কেনেকৈ ৱৰ্ডলৈ কনভাৰ্ট কৰিব পাৰি আহকচোন চাওঁ। তাৰ বাবে পোনপ্ৰথমে কীবৰ্ডত Ctrl F9 প্ৰেছ কৰক। Ctrl F9 প্ৰেছ কৰি দিয়াৰ পাছত ব্ৰেকেট আহিব। নাম্বাৰৰ একদম আগত ইকুৱেল চিন ক্লিক কৰিব। তাৰপিছত বেকশ্লেছ এণ্টাৰ কৰিব, ষ্টাৰ এণ্টাৰ কৰিব। তাৰপিছত লিখক কাৰ্ড টেক্স এণ্টাৰ কৰাৰ পিছত মাউচেৰে ৰাইট ক্লিক কৰিব। ইয়াত আছে আপডেট ফিল্ডত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে ৱৰ্ডলৈ কনভাৰ্ট হৈ যাব। চোৱাচোন, ইয়াতে কনভাৰ্ট হৈ গ'ল। 125,478 হৈ গ'ল। শেষৰ ট্ৰিকটো অতি গুৰুত্বপূৰ্ণ। এতিয়া চাওক, শেষৰ ট্ৰিকটো দেখাই আছোঁ। MS ৱৰ্ডৰ এটা ফাইল অ'পেন কৰি দেখাইছোঁ। চাওকচোন, এই ফাইলটো অ'পেন হৈ গ'ল। আপুনি এই ফাইলটোত ক্লিক কৰাৰ লগে লগে খুলি গ'ল। কিন্তু আপোনাৰ যদিহে ইয়াতে ইম্পৰ্টেণ্ট ডাটা আছে আৰু অন্য কোনোবাই খুলি চাব নোৱাৰে, তাৰ কাৰণে কি কৰিব আহকচোন দেখাই আছোঁ। তাৰ কাৰণে পোনপ্ৰথমে ওপৰত যাওক, কোণৰ পিনে আহকচোন। ওপৰত আহি ইয়াতে ক্লিক কৰি দিয়ক। তাৰপিছত প্ৰিপেয়াৰত ক্লিক কৰক। এনক্ৰিপ্ট ডকুমেণ্টত ক্লিক কৰি দিয়াৰ পিছত ইয়াতে এটা পাছৱৰ্ড বিচাৰিব। নিজৰ পচন্দ অনুযায়ী এটা পাছৱৰ্ড এণ্টাৰ কৰক। মই ইয়াতে পাছৱৰ্ড এটা এণ্টাৰ কৰিছোঁ। তাৰপিছত পুনৰবাৰ সেই পাছৱৰ্ডটোৱে বিচাৰিব। পুনৰবাৰ সেই পাছৱৰ্ডটো এণ্টাৰ কৰি দিব। তাৰপিছত অ'কে কৰি দিব। অ'কে কৰি দিয়াৰ পিছত ফাইলটো ছেভ কৰি দিব আৰু ক্ল'জ কৰি দিয়ক। এতিয়া পুনৰবাৰ ফাইলটো খুলি চাইছোঁ। ফাইলটো খোলাৰ লগে লগে ছেম পাছৱৰ্ড যিটো পাছৱৰ্ড ৰাখিছিল সেইটো এণ্টাৰ কৰি দিব আৰু অ'কে কৰি দিব। অ'কে কৰি দিয়াৰ লগে লগে ফাইলটো খোলা হ'ব। এতিয়া ফাইলটো খুলি গ'ল। পাছৱৰ্ডটো হটাবলৈ হ'লে ইয়াতে যাওক, প্ৰিপেয়াৰত যাই এনক্ৰিপ্ট ডকুমেণ্টত ক্লিক কৰি দিব। তাৰপিছত যিটো পাছৱৰ্ড দেখাই আছে সেইটো পাছৱৰ্ড কাটি দিব। কাটি দিয়াৰ পিছত অ'কে কৰি দিব। অ'কে কৰি দিয়াৰ লগে লগে পাছৱৰ্ডটো নোহোৱা হৈ যাব। তাৰপিছত ছেভ কৰি দিব। ছেভ কৰি ফাইলটো ক্ল'জ কৰি দিয়ক। ক্ল'জ কৰি দিয়াৰ পিছত পুনৰবাৰ সেই ফাইলটো খুলি চাওক। খোলাৰ লগে লগে অ'পেন হৈ যাব। ইয়াত কোনো ধৰণৰ পাছৱৰ্ড নিবিচাৰিব। ভিডিঅ'টি শেষলৈ চোৱাৰ বাবে ধন্যবাদ থাকিল।